গুৱাহাটী মহানগৰীৰ হাতীগাঁৱত ভয়ংকৰ পথ দুৰ্ঘটনা। থিতাতে নিহত এজন যুৱক। সোমবাৰে পুৱা গুৱাহাটী মহানগৰীৰ হাতীগাঁৱত এক শোকাৱহ পথ দুৰ্ঘটনাত এজন যুৱক নিহত হয়। নিহত যুৱকজনৰ নাম তীৰ্থপ্ৰতিম ডেকা বুলি জানিব পৰা গৈছে। প্ৰত্যেক দিনাৰ দৰেই তীৰ্থপ্ৰতিম ডেকাই এখন স্কুটি বাহনেৰে নিজা কৰ্মস্থলীলৈ ৰাওনা হৈছিল। বিগত প্ৰায় 3 বছৰ ধৰি সৰুগোজাইৰ সমীপৰ কিয়া বাহনৰ কাৰ্যালয়ত কৰ্মৰত হৈ আছিল যুৱকজন। কাৰ্যালয়লৈ গৈ থকা অৱস্থাতে হাতীগাঁৱৰ লিটল ফ্লাৱাৰৰ সমীপত ৰখাই থোৱা এখন বাহনত খুন্দা লাগি থিতাতে বাগৰি পৰে তীৰ্থপ্ৰতিম। লগে লগে পিছফালৰ পৰা আহি থকা এখন পৌৰ নিগমৰ জাবৰ কঢ়িওৱা বাহনে মহতিয়াই নিয়ে যুৱকজনক। ফলত থিতাতে নিহত হয় স্কুটি আৰোহী যুৱক তীৰ্থপ্ৰতিম ডেকা। মানে ৰাতিপুৱা অফিচ গৈ পালোঁ, তো যোৱাৰ পিছত আমাৰ দুজন কালি একেলগে গৈছিলে, তো এক্সিডেণ্টটো হোৱাৰ পিছত তেওঁ গৈ পেলাই আমাক কৈছে এনেকুৱা এক্সিডেণ্ট হোৱা বুলি। তো মই কনফাৰ্ম কৰাৰ কাৰণে মই হাতীগাঁও থানাত আহিলোঁ। তো আহি পেলাই গম পালোঁ তেওঁৰে এক্সিডেণ্ট হৈছে আৰু মই স্কুটিখন চাই পেলাই কনফাৰ্ম কৰিলোঁ। জানিব পৰা মতে নিহত তীৰ্থপ্ৰতিমৰ ঘৰ গুৱাহাটীৰ গীতানগৰত। সৌতি পিতৃক হেৰুওৱা তীৰ্থ বাস কৰিছিল মাতৃ আৰু ভনীয়েকৰ সৈতে। তেওঁৰ নাম আছিল আপোনাৰ হেৰিয়া তীৰ্থপ্ৰতিম ডেকা, গীতানগৰত থাকে। দেউতাক নাই, ভনীক এজনী আছে আৰু মাক আছে। ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ যুৱকজনৰ মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে GMCHলৈ প্ৰেৰণ কৰে। ইতিমধ্যে হাতীগাঁও আৰক্ষীয়ে জব্দ কৰিছে GMCHৰ জাবৰ কঢ়িওৱা বাহনখন। ইফালে হাতীগাঁও থানাত যান বাহন আৰক্ষীৰ উচ্চপদস্থ বিষয়াই উপস্থিত হৈ সমগ্ৰ ঘটনাৰ তদন্ত আৰম্ভ কৰিছে। কেমেৰা পাৰ্চন কাকলিৰ সৈতে দীপক ভূঞা, ND24 গুৱাহাটী। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।